ডাঙর প্লেট নাই নাকি? প্লেট এখন হয়, আমাৰ সমগ্র দেশৰ লগতে ৰাজ্যখনতো সদস্যতা অভিযান অধিক তীব্রতৰত আগবাঢ়িছে। আপোনালোকক আমি জনালবই সুখী হৈছোঁ যে ভাৰতীয় জনতা পাৰ্টিয়ে আজি 19 তাৰিখ আজি 30 লাখ সদস্য আমি ভৰ্তি কৰিবলৈ সক্ষম হ'লোঁ। এয়া আমাৰ যি লক্ষ লক্ষ কাৰ্যকৰ্তা আছে তেওঁলোকৰ টেক, তেওঁলোকৰ কষ্ট, প্ৰখৰ উদকো নেওচি জনতাৰ মাজত যিদৰে গৈছে বা জনতা যিদৰে এল্লল ভাঙি ওলাইছে, ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যিখন চৰকাৰ আছে, অসমত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যিদৰে বলিষ্ঠ কামবিলাক হৈছে তাৰ ৰাইজ সন্তুষ্ট আছে। আৰু সেই নিমিত্তে অসমৰ জনগণ আজি আপোনাৰ দেখিছে বিভিন্ন প্ৰান্তত, অকল জালুকবাৰী নহয়, অসমৰ বিভিন্ন প্ৰান্তত এতিয়া কিছুমান সমষ্টিত প্ৰায় 60,000 ক্ৰছ কৰি গৈছে এজন টুডে, প্ৰায় 30টা সমষ্টি 30,000 ওপৰত আছে। সেই নিমিত্তে মই সকলোকে ধন্যবাদ জনাইছোঁ, আদৰণি জনাইছোঁ। লক্ষ লক্ষ কাৰ্যকৰ্তাৰ লগতে শুভাকাংক্ষী আমাৰ দলত যোগদান কৰিলে, আৰু নিশ্চিতভাৱে তেওঁলোকৰ যোগদানে এই দলক আৰু অধিক আগন্তুক দিন অধিক শক্তিশালী ৰূপত আগবঢ়াই লৈ যাব। চব কংগ্ৰেছ দলে মিছা কথা কয়। আজি আকৌ ভূপেন বৰুৱা ডাঙৰীয়াই মিছা কথা ক'লে। ৰাহুল গান্ধী ডাঙৰীয়ে ইতিমধ্যে কৈ থৈ দিছিলে মিছা কথা 100% প্ৰতিপন্ন হ'ল, 8,500 টকা প্ৰতি মাহে খাটা খাট খাটা খাট খাটা খাট বুলি ক'ব গৈছিলে। আৰু মোদীজীয়ে কৈছিলে যে ফটাফট পইচা পাব। মোদীজীৰ ডিবিটি পাইছে, কিন্তু ৰাহুল গান্ধী ডাঙৰীয়াৰ ডিবিটি এটা বিগ জিৰ', এটা ডাঙৰ মিছা কথা। আৰু সেই কথাটো ভূপেন বৰুৱা ডাঙৰীয়াই আকৌ এই দুখীয়া নিচলা সন্মানৰ বাইদেউসকলক আকৌ আবুৱা বোলাবলৈ চেষ্টা কৰিছে, তাত ভুল নাযায়। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত 1,250 টকা 27 লাখ সন্মানৰ মাতৃ সমাজে পাই আছে, এনডাৰ আৰু 11 লাখ পাব, প্ৰায় 39 লাখ আমাৰ জানুৱাৰী মাহৰ প্ৰথম সপ্তাহৰ পৰা এই আঁচনিত মানে সামৰি ল'ব। ভূপেন বৰুৱা ডাঙৰীয়াৰ বুবুৰ বেংক বিগ জিৰ' হ'বলৈ গৈ আছে, আকৌ হাৰিব। 26-ত আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত বিজেপি আকৌ চৰকাৰ গঠন কৰিব। আজি আপোনালোকে লিখি থৈ দিয়ক, ভূপেন বৰুৱা ডাঙৰীয়াক কৈ দিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।